হ্যালো দোস্ত, আপোনালোক সকলোৱে ভালে আছে। মই অন্য এটা নতুন ভিডিঅ' লৈ আপোনালোকক স্বাগতম জনাইছোঁ। তো দোস্ত, আজি আমি গৈ আছোঁ জেগা এটালৈ। আমাৰ পৰিয়ালৰ মানুহৰ ঘৰত আজি ভাগৱত পাঠ আছিলে, তো আমাক তালৈ আজি নিমন্ত্ৰণ জনাইছিলে। সেইবুলি আমি আজি তালৈ গৈ আছোঁ। তো মই ভিডিঅ'টো বনাইছোঁ, তাত কি কি কৰিম সেয়া সব দেখাম। তো বলক ভিডিঅ'টো আৰম্ভ কৰোঁ। এয়া দোস্ত, এতিয়া আমি আহি আছোঁ। এইটো গহপুৰ নিউ বাইপাছ ৰোড হয়। এইটো ৰোড চাওক, আমাৰ ইয়াত নতুনকৈ এইটো ৰাস্তা বনাইছে, বেছি দিন হোৱা নাই অপেনিং কৰা। তো এয়া চাওক, এই আপোনালোকে কিনাৰত দেখিব পাইছে, এইফালেদি আপোনালোকে বহুত ড্ৰাউন আছে, এইফালেদি আপোনালোকে আহিলে চাব পাৰিব। ইয়াৰ পৰা ভিউটো বহুত ধুনীয়া লাগে। যদি আপোনালোকে কেতিয়াবা গহপুৰ আহে তেনেহ'লে ভিউটো চাই যাব। ইয়াত চাওক, ৰাণটো চাওক কি ধুনীয়া লাগিছে। সেই সিফালেও এটা ৰাস্তা আছে আৰু এইফালেও আছে। তো আমি তলদি নগ'লোঁ, তলদিও যাব পাৰিলোঁহেঁতে, কিন্তু আমি ওপৰতে আহি আছোঁ। আপোনালোকক অলপমান ওপৰৰ পৰা ভিউটো দেখাইছোঁ, চাওক। তো আমি আহি আছোঁ এতিয়া, এয়া চাওক কি ধুনীয়া ভিউ, নহয়নে বাৰু? তো সেয়া আমি এতিয়া গৈ আছোঁ আগলৈ। আমি এইটো ৰাস্তা চাওক, এইফালেদি আপুনি তলদি ওলাব পাৰিব। তো আমি এতিয়া ইয়াৰ যোনটো ৰাস্তা দি আছোঁ, এইফালেদি গ'লে আপোনালোকে ৰাজগড় পাব আৰু লগতে অৰুণাচলো পাবগৈ, যদি আহে কেতিয়াবা যাব। তো এতিয়া আমি আহি আছোঁ, আৰু অকণমান আছে, আৰু অলপ সময় পিছত আমি পাই যামগৈ। তো আপোনালোকে মোৰ স্ক্ৰীণত দেখিব পাইছে, এইখন অকণ পাহাৰ অকণ অকণকৈ পাহাৰ ওলাই আছে, বেছি ভালকৈ ওলোৱা নাই, কিন্তু আপোনালোকে তেও দেখিব পাইছে এইখন পাহাৰ। তো এইখনে আছে অৰুণাচল পাহাৰ। তো এইফালে অৰুণাচল যাব পাৰি। তো আপোনালোকে ইয়াৰ পৰা অলপ ভিউটো চাওক, ইয়াৰ ভিউটো চাওক, এইবিলাক পথাৰ দেখিছেনে, এইবিলাক পথাৰ। এতিয়া ধান চানটো কাটিলেই পথাৰ এতিয়া খালী হৈ আছে। তো এইবিলাক আপোনালোকে এতিয়া গাঁও দেখিছে, আমি কিমান দূৰ দূৰৰ পৰা আহি পেলাই এতিয়া গাঁও পাইছোঁ অলপ অলপকৈ। গাঁও নে চহৰ নে টাউন আমি নাজানো, কিন্তু তেওঁ আহি পাইছোঁ ইমান দেখিছোঁ। তো এইটো ভাইটি এটা আপোনালোকে দেখিছে, কেতিয়া আহিলা তুমি? কেতিয়া আহিলা? পৰহিদিনাখন ওলোৱা আকৌ, পৰহিদিনাখন আহিছোঁ মই, পৰহিদিনাখন মামাৰ ঘৰত থাকিলোঁ। তাৰ মামা বাক ইয়াতে ভাগৱত পা ইয়াত এয়া ভাগৱত পাঠ আছে আজি। তো ইয়ালৈ আহিছিলোঁ আমি, ব'লক ভিতৰলৈ সোমাই যাওঁ। ভিডিঅ'টো চাই পিনে ছাবস্ক্ৰাইব কৰি, লাইক কৰি, শ্বেয়াৰ কৰি দিব, শ্বেয়াৰ কৰি দিব লাগে, আৰু কমেণ্ট এটা ভালকৈ দিব লাগে যদি ভিডিঅ'টো চাই ভাল পায়, আৰু ছাবস্ক্ৰাইব কৰি বেল আইকনটো টিপি দিব, বেল আইকনটো টিপি দিব দেই। তো সেয়া আপোনালোকক অলপ ভাগৱত পাঠ হোৱাৰ অলপ ভিতৰৰ পৰিৱেশটো দেখাবলৈ চেষ্টা কৰিছোঁ। মানুহ অহাই নাই, আমিও সোনকালে আহিছোঁ বাৰু। অলপ চাওক, মানুহবিলাক আহি বহিছে আৰু নিজৰ নিজৰ জেগাত। তো বলক আপোনালোকক অলপ পিছফালৰ জেগাটো দেখাই দিওঁ, কি কি আয়োজন চলি আছে। তো এইবিলাক চাওক, ভকতবিলাক আহিছে এজন এজনকৈ। ছাউণ্ড ছিষ্টেমৰ মানুহ এজন, ছাউণ্ড ছিষ্টেমৰ কাৰণে লাগি আছে এয়া। তো মানুহবিলাক চাওক আপোনালোকে, ইয়াত এয়া জলপান জলপানৰ কাৰ্যসূচী চলি আছে ইয়াত। যিসকল আহিব দূৰৰ পৰা ইয়াত জলপান খাবলৈ পাৰিবহি ইয়াত। এইবিলাক মানুহবিলাক চাওক, মা প্ৰসাদৰ কাম চলি আছে। তো এয়া ভাগৱত পাঠ চলি আছে। অথনি ভিডিঅ'টো কৰিবলৈ পাহৰিলোঁ, কাৰণ মই বেলেগ চাইডে ওলাই গৈছিলোঁ, সেইকাৰণে এয়া ভাগৱত পাঠ চলি আছে। তো মানে আপোনালোকে ভাগৱত পাঠ
individual only. If you educate a girl, you educate the entire family. আপনি এটা লড়াক যদি শিক্ষা দিয়ে তাক ব্যক্তিগত শিক্ষা দিয়া হবো, কিন্তু এজনী ছোৱালীক যদি আপনি শিক্ষা দিয়ে গোটেই পরিয়ালটার কারণে হবে। এজনী ছোৱালী গোটেই পরিয়াল উদ্ধার করব পড়া গুণ লৈ যায় তেওঁলোকে। সেই কারণে আমার বিয়া দিয়ার সময়ত এই জনক রজায় কিতাব সেই উপদেশ দিছিল, আই তুমি মোর জুনিদাত সন্তান নহয়, তোমাক মই যজ্ঞ ভূমি লাভ করেছো, অজুনিকা তোমাক লভিল যজ্ঞ ভূমি, পিতৃ মাতৃ প্রিয়তম দিও তুমি, তুমি মোৰ যদিও জুনিদাত নহয় পিতৃ মাতৃ অতি মৰমৰ সন্তান, ত্ৰিভুৱন নিৰূপমা তুমি মহাপতি পরিচয় দিব নোৱাৰে, এয়া মোৰ কথা নহয়, বিশ্ব মানৱ প্ৰাচাত্য শিক্ষাবিদ ৰাইবানে কৈছে, ফৰ অল ৰাউণ্ড ডেভেলপমেণ্ট অফ ষ্টুডেণ্ট ৰিলিজিয়াছ এডুকেশ্যন ইজ এচেঞ্চিয়েল। এজন ছাত্ৰই প্ৰকৃত মানৱ সম্পদ হিচাপে সমাজত প্ৰতিষ্ঠা হবলৈ হলে পুথিগত জ্ঞানে তেওঁক প্ৰকৃত অৰিহণা যোগাব নোৱাৰে। যেতিয়া আমি এতিয়া সকাম পৰা ঘৰলৈ ঘূৰি আহি আছোঁ, তো যদি ভিডিওটো চাই ভাল পাইছে লাইক কৰিব, কমেণ্ট কৰিব, শ্বেয়াৰ কৰিব, আৰু যিসকলে মোৰ ভিডিঅ'টো নতুনকৈ চাই আছে সেইসকলে ছাবস্ক্ৰাইব কৰি দিব, যাতে মোৰ নতুন নতুন ভিডিঅ'বোৰ পোনপ্ৰথমে আপোনালোকৰ মোবাইললৈ যায়। তো তেনেহ'লে আৰু এটা নতুন ভিডিঅ'ত লগ পাম বুলি আজিলৈ ভিডিঅ'টো ইমানতে ৰাখিছোঁ। তো টিল দেন, টাটা, বাই বাই।